ওম শান্তি। দিনটোত যেতিয়াই মন বেয়া লাগে তেতিয়াই এটা বাক্য কওক আৰু সকলো দুখৰ পৰা বা সকলো হতাশাৰ পৰা মুক্ত হৈ যাওক। ই হৈছে এটা ৰিলেক্সিং প্ৰেক্টিচ। আমি সচৰাচৰ যেতিয়া খুব ভাগৰুৱা অনুভৱ কৰোঁ আমি জিৰণি ল'বলৈ মন কৰোঁ, নহয় জানো? আচলতে ভাগৰুৱা কোন হয়? ভাগৰুৱা শৰীৰ নহয়, ভাগৰুৱা মন আৰু বুদ্ধি হৈ পৰে। যেতিয়া মন বুদ্ধি ভাগৰুৱা হৈ পৰে তেতিয়া আমি মন আৰু বুদ্ধিক কি দিব লাগে? চাৰ্জ দিব লাগে, মানে শক্তি দিব লাগে। গতিকে কেইটামান যদি আমি বাক্য সচৰাচৰ কৈ থাকোঁ দিনটোত তেতিয়া মন বুদ্ধি ভাগৰুৱা হৈ নপৰে। আপোনালোকে অনুসৰণ কৰিব পাৰে আৰু অনুসৰণ কৰি জীৱনত যদি এইকেইটা আপোনালোকে এপ্লাই কৰে তেন্তে দেখিব লাহে লাহে আপোনালোকৰ জীৱনৰ পৰা সেই মন বুদ্ধিৰ ভাগৰুৱা বা টায়াৰ্ডনেছটো নোহোৱা হৈ যাব। যেতিয়াই আপোনালোকে ভাগৰুৱা অনুভৱ কৰে তেতিয়াই কওক, মই শক্তিশালী আত্মা, মই সৌভাগ্যশালী আত্মা, মই শান্তস্বৰূপ আত্মা, মই সুখস্বৰূপ আত্মা, মই আনন্দস্বৰূপ আত্মা, সফলতা মোৰ জনম স্বত্ব অধিকাৰ, মই কল্যাণকাৰী আত্মা। লাহে লাহে মন আৰু বুদ্ধিত এই বাক্যখিনি, এই শব্দখিনিয়ে লাহে লাহে স্থাপনা হ'বলৈ আৰম্ভ কৰিব আৰু লাহে লাহে আপোনাৰ জীৱনৰ পৰা বিষাদ, হতাশা, দুখক একেবাৰে আপুনি বিদায় দিবলৈ সক্ষম হ'ব। আপোনাৰ জীৱনটো মধুৰ আৰু সুখময় হোৱাৰ কামনাৰে ওম শান্তি।